probably beautiful ভাত হল উঠা হৈ গল নেকি বোলা বাঢ়াগে মই গৈ আছো ওকে probably beautiful মোৰ এইকেইদিন ভাল দিন চলিছে যেন পাইছো হাৰদি কাম কৰিবলৈ অহা পা মই অকণমান আৰাম কৰিবলৈ পাইছো দেই মা ধুনীয়া একদম টোপনি আহি গৈছিলে তাতে গোবৰ্ধনৰ মাক বাপেকো নাই যে আৰু শান্তি লাগিছে নহ'লে কিবা ঘৰখন গধুৰ গধুৰহে লাগে কিবা ভক্সেল ভক্সেল কথাবোৰ গাই থাকে যে শুনিলেই খং উঠে আইও এই বুইজনী বৰ আহিবলৈ সময় নেপালে তন্দুৰী চিকেনটো খাম বুলি ভাবিছিলো এতিয়া আহি পেলাই আধা ফাল খাই পেলাব কিনো হল পাই খাওঁ দেখোন এতিয়ালৈকে বিপদ হোৱা নাছিলে যদিও এতিয়াহে হ'ব ঐ মা তই এনেকে ৰাতি অকলে অকলে অহাটো ভাল হোৱা নাই দেই তোৰহে যদি কিবা আপদ বিপদ হ'লহেঁতেন কি হ'লহেঁতেন বাৰু তোৰ ওচৰত মোবাইল ফোনো নাই ক'তনো ৰাতিখন অকলে আহিছো মই মিনতিহঁতৰ ঘৰৰ পৰা দুপৰীয়াতে ওলালো আজি বোলে ক'ৰবাত মিনিষ্টাৰ আহিছে গোটেই গাড়ীবোৰ তালৈকে গৈছে মিটিঙলে মই সেইদেখিয়ে খোজকাঢ়িয়ে নাকৰ পোনে পোনে পোনাই দিলো আৰু আহোঁ আহি পাওঁতে পাওঁতে দেৰি হৈ গ'ল আকৌ মাজতে আকৌ হাগিব লাগিলে কেনেকুৱা হাগিব লাগিছে ৰ'ব পৰা নাই নহয় তেল দুপৰা তাত সোমাই পেলাই হাগি লৈছোঁ আইও হাগিলোহে হাগিলোঁ তাৰপিছত চাইছোঁ পানী নাই নহয় কৃষ্ণ কৃষ্ণ তেল দিব মানুহকেইটাই গালি পাৰিছে বোলে চাফা কৰি থৈ যাওক চাফা কৰি থৈ যাওক আকৌ 2 কিলোমিটাৰমান দূৰলৈ গৈ পেলাই টিউববেল মাৰি মাৰি তেনেকৈ হেৰি এটাত কি বুলি কয় গিলান এটাত পানী আনি ঢালি থৈ আহিছোঁ সেইবোৰ কওঁতে কওঁতেহে দেৰি হ'ল সেই নহয় ভাত পানী আছেনে নাই মোলে বেয়া ভোক লাগিছে আছে আছে তন্দুৰী চিকেন বনাইছিলোঁ ব'ল খাই ল'বি বাহ ভাগ্যহে ভাল আজি মোৰ দেই কেলৈ মিনতি খুৰী ঘৰত আপোনাক মাংস চাংস একো নোখোৱালে নি এই সেইজনী গোটেই ধাৰত পোট খাই আছে 3টামান সেই বন্ধন গোটৰ লোন ল'লে এতিয়া টেটুগুৰিলৈকে ধাৰ টিং চলাই চলাই এৰুৱাই আনিছে মাছটোৱে তাৰপৰা সেই দেখিয়ে মই পলালোঁ দেই যিখন অৱস্থা মোক ধাৰলৈ বিচাৰিছিলে হেৰৌ পইচাই নাই 300 টকা এটাহে লৈ গৈছিলোঁ তাৰে 150 টকা তাইকে দি থৈ আহিলোঁ মোৰ হ'লে বৰ ভোক লাগিছে দেই ঐ মা দেউতা বাৰু ক'ত গ'ল বহুত দিন হ'ল ঘৰলৈ অহা নাই তাকেহে এই বুঢ়াটো ক'ৰবাত মৰি থাকে বুলিহে ভয় যিখন দেশ কালৰ গতি এই ঘৰলৈনো এনেকৈ 4-5 দিন নহাকৈ থাকিব লাগেনে বাৰু চিন্তা হয় নহয় এইবেলিতো 1 সপ্তাহে লগাই দিলে মতলীয়া গাঁৱলৈ গ'ল যি গ'ল অহাই নাই সেইটো এটা চিন্তা বোলো বাওঁ চকু সোঁ চকু লৈছে এখন বুঢ়াটো ভাগৰ কিবা এটা নহ'লহে ৰক্ষা আকৌ দে বেগটো দে বোলো বাপেক বিচাৰি যাবহে লগীয়া হয় নেকি ঠিক নাই দেই অতদিন ঘৰলৈ অহা নাই মতলীয়া গাঁৱলৈ ফোন এটা কৰিবিচোন কাবালে সেই ফোন নাম্বাৰ লিখি থোৱা খাতাখন আকৌ হেৰাই থাকিলে বিচাৰি পোৱা নাই বহুত দিন হ'ল কাইলৈ বিচাৰিম বাৰু ৰহ ভাল হ'লেও বেয়া হ'লেও আৰু ঘৰৰে মানুহ বাদলে বেয়াও লাগে নহয় চনাই বনাই ঘূৰি ফুৰে খাবলৈ পায়নে নাপায়নে কিয়ে নে ঘৰখনলৈও মনত পৰি আছিলে বোলো বিহু বুলি এইজনীয়েনো কি পিঠাগুড়ি খুন্দিব পিঠা বনাব সেই দেখিয়ে গুচি আহিলোঁ যা ভালেই কৰিলি তই নাই দেখি মই কিমান কাম কৰিব লগা হৈছে পাকঘৰটো পৰা ওলাবই নোৱাৰো তোক খুব কাম কৰাইছে হয় নে এইকেইদিন একদম ক্ষীণাই গৈছগৈ পাই মই থাকিলে তোক কাম কৰিবলৈ নিদিওঁ নহয় দেখিছ ঘৈণীয়া ইমান তলতে হ'ব নাপায় আৰু দেই কিনো কৰিবি আৰু তোৰ সপোনটো পূৰা কৰিবলৈকে পকী ঘৰত থকা বাবলি বিউটিফুলক পতালোঁ ঘৰখন বনোৱালোঁ এতিয়া ঘৰ যোৱাই হ'লে মানে আৰু এনেকুৱাই হ'ব চপনীয়া হ'লেও আৰু এতিয়া মোক আৰু ভাল ব্যৱহাৰ কৰিবনে চাকৰ নিচিনা ব্যৱহাৰ কৰে গম পাওঁ নে চাকৰ নিচিনা কেতিয়াবা মন যায় বোলো বেলেগ এজনীহে বিয়া পাতি লওঁ নেকি মনে মনে থাক এনেকুৱা ফুটোৱা কথা নক'বি পাই আমাৰ বংশত এনেকুৱা কোনো নাই আৰু 2-3 জনী বিয়া পতা আকৌ বোলে তহঁতৰ দেউতাই 3 জনী বিয়া পতা ককাই কথা কৈছোঁ কোনে ক'লে তোক মিছা মিছা কথাবোৰ আমাৰ দেউতাৰ কথা উলিয়াই থাকে এই মই এনেই খঙতে কৈছোঁ বাবলি বিউটিফুলে মোক
জান খাই দিব হিরসেট কই দিব আইব কথা কমপ্লেন কবিয়া কদে ইম খঙতে কইছো বাবা রক্ষা করা বাবা অসুবিধা তো কি হইছে বাবা রাতি রাতি ভূত দেখি বলে লইছো কি করু বাৰু মতলিয়া গা পা আহিছ সগে ঘৰৰ বেলেগে নেদেখে মইহে দেখো ভূত মানুহে ইনে নেদেখে স্থান কাল পাত্র ভেদে বেলেগ বেলেগ কন্ডিশনতহে ভূত দেখা পায় গম পাইছনে নাই তই কথাটো শুনি ল প্ৰথমতে কওকচোন প্ৰথম কথা তই যদি নিজানত ৰাতি অকলে অকলে যাওঁ কেতিয়াও গান নেগাবি ভুতুনিয়ে পিছা কৰে লম্ভি যাব দেখিবি আৰু কথা নাই ছেকেণ্ড কথা নিজানত হুহুৰিও নেমাৰিবি ভুতুনিয়ে আক্ৰমণ কৰিব তৃতীয় কথা ডাঙৰ ডাঙৰ গছৰ তলত নিজানত টকটকাই নেথাকিবি দতে পাব বাবা আপুনিও দেখোন ডাঙৰ গছৰ তলতে বহি আছে আৰু কৈ দিলে দেখোন ঐ বুৰ্বকৰ ঘোঁৰা এতিয়া আমি তিনিটা মানুহ আছো নে নাই অকলে থাকিলে কথা কৈছো ঐ বাবাৰ ওপৰত কথা নকবি বুজিল শেষৰ কথাটো শুনিল অ বাবা কওক যদি কেইবাদিনো গা পা নোধোৱাকে থাক তেতিয়াও কিন্তু ভূতে পিছা লয় চাবোন তেতেলি মাৰি ধুৱনে নোধোৱ বেলেগ কথা পানীয়েদি গাটো তিয়াব লাগে দেই অ মই এতিয়াহে বুজিলো বাকীকেইটা বাৰু মই নাই কোৱা এই গা পাহে ধোৱা নাছিলো বাৰু এসপ্তাহমান সেই দেখি আছো নেকি সৰ্বনাশ কৰিলি এসপ্তাহনো গা নুধুব লাগেনে ভূত দেখিবি নাই নাই এতিয়া গৈয়ে গা ধুমগে আৰু কেইটামান কথা শুনি যা ভুলতো নকৰিবি শোৱা ৰুমত যদি আইনা আছে ৰাতি শোওঁতে লুটিয়াই থবি আইনালৈ ৰাতি একে লঠাইয়ে চাই নাথাকিবি আইনাখন সন্মুখত লৈ নুশুবি আইনা সন্মুখত মম নজ্বলাবি বুজিছানে নাই বুজিলো বাবা বুজিলো ধন্যবাদ এতিয়া আমি গৈ থাকোঁ ঐ দক্ষিণা নিদিয় নেকি দক্ষিণাও দিব লাগিব নেকি নিদিলে কি মই ফ্ৰীতে তোক এডভাইচ দি আছো নেকি উলিয়া টকা পাঁচশ টকা পাঁচশ আকৌ ক'ৰপৰা দিম নাই নহয় ইমানকৈ 200 টকা এটা আছে হ'ব নাই হেইচব আগতে নক'লি কেলে কমকৈ ক'লোহেঁতেন নহয় তোক মই এডভাইচটো কিস্তি কিস্তিকৈ দি দিবি হ'ব দে যা আজি 200 দি থৈ যা 300 এটা বেলেগ এদিনা দি থৈ যাবি নহ'লে কিন্তু ভূত মেলি দিম তোৰ পিছত কৈ দিছোঁ মোৰ পোহনীয়া ভূত আছে হেণ্ডছ আপ ঐ বাবুলা বেজ ক'ত যাবি এতিয়া তই তোক ধৰিবলৈ কিমান দিনৰ পৰা মিছন পাতি আছো মানুহক তই ঠগি খাইছ ভূতৰ নামত অন্ধবিশ্বাস হেৰি কৰি আছ মই একো অন্ধবিশ্বাস হেৰি কৰা নাই এই মানুহবোৰ নিজে নিজেহে মোৰ ওচৰলৈ আহে এডভাইচ ল'বলৈ মই কিছুমান টিপছ দি দিওঁ আৰু যেনিবা মইনো কি কৰিলোঁ আপোনালোকে ডাঙৰ ডাঙৰ ক্ৰিমিনেলবোৰক আকৌ ধৰিব পৰা নাই মোক এনেই ধৰিছে চুপ ঐ আমাতকৈ ওপৰত কথা নক'বি এডভাইচ দিবলৈ আহিছোঁ আমি কাক ধৰিব লাগে নালাগে জানো নহয় বেছি কথা নক'বি দেই গুলি কৰি দিম বাপেকে আমি যাওঁ দেই এই দুটা পলালে অ' ছাৰ বিহু বুলি কিবা এটা লেনদেন কৰি এৰি দিয়ক আৰু এইবেলি পৰা নকওঁ একদম শপত খাই কৈছোঁ বেয়া নহয় বাৰু কথাটো কি হ'ল পুলিচক ঘোচ দিবলৈ আহিছ এনেকুৱা বেতন দিম নহয় উল্টাকৈ ওলমাই বেট দিলে গম পাই যাবি কাক ঘোচ দিবলৈ আহিছ নহয় মানে বিহুটো আহি আছে বছৰেকৰ বিহু বুলি ঘৰলৈ যোৱাই নাই বহুত দিন চিন্তা কৰিব নহয় চল বোল ইয়াক লৈ ব'লা থানাত নি ভাল এডগৰ দিম তেতিয়াহে ই যদি এই বোকা মেলে আমাৰ সন্দেহ আছে গাঁৱে গাঁৱে সোণ ৰূপ লুটি ফুৰা মানুহটো তয়ে বুলি যদি সঁচাকৈ তই হয় নহয় জেলৰ পৰা ওলাব নোৱাৰিবি আৰু বাবুলা বেজ অ' মা কচম মই সেইবিলাক নকওঁ নহয় মই অকল ভূত খেদোঁ আৰু ভূত ধৰোঁ সিমানেই মানুহক অকণমান এডভাইচ দিওঁ মই সেইবোৰ নকওঁ 2 নম্বৰী কাম সেইবোৰ কোৱা হ'লে মই অট্টালিকা সাজিব পাৰিলোহেঁতেন বোৱাৰী ঘৰতহে থাকোঁ নিজৰ ঘৰ নিশেষেই হৈ গ'ল নাই একো মাটিকণহে আছে আৰু ব'ল তোৰে এইবোৰ এক্টিং এনেকৈ নচলিব থানাত কবি যি কি হ'ব এতিয়া যি হ'ব দেখা যাব